স্কুটি অথবা বাইক চুরি হৈছে নেকি আপোনাৰ যদি দুচকীয়া বাহন হেহতীয়াকৈ চুরি হৈছে তেনেহলে চুরি হোৱা বাইকখন বা স্কুটিখন ইয়াতে পাব পাৰে কাৰণ একেলগে বহু দুচকীয়া বাহন জব্দ কৰা হৈছে আৰক্ষী এই বাহনবোৰ জব্দ কৰিছে কত জব্দ কৰা হৈছে কোনে এই জব্দ কৰিছে বাহনসমূহ এই মুহূৰ্তত আমি জনাব বিচাৰিছো সবিশেষ হেহতীয়াকৈ যদি আপোনাৰ দুচকীয়া বাহন চুরি হৈছে তেনেহলে আপুনি পাব পাৰে বিচাৰি আপোনাৰ মৰমৰ স্কুটি বা বাইকখন আপোনাৰ বাইক অথবা চুরি হৈছে যদি আপোনাৰ বাইকখন বা স্কুটিখন তেনেহলে আপুনি বিচাৰি পাব পাৰে শীঘ্ৰে যোগাযোগ কৰক আৰক্ষীৰ হৈতে আৰক্ষীৰ ওচৰত থাকিব পাৰে আপোনাৰ চুৰি হোৱা বাইকখন একেলগে উদ্ধাৰ হৈছে বহু সংখ্যক নামী দামী চুৰি বাইক স্কুটি আৰু বাইক জব্দ কৰিছে আৰক্ষী আপোনাৰ হেৰুৱা বাইকখন থাকিব পাৰে সেই জব্দ হোৱা বাহনসমূহৰ মাজত কাৰণ দুচকীয়া বহু বাহন একেলগে জব্দ কৰিছে আৰক্ষীয়ে আজিয়ে যোগাযোগ কৰক গহপুৰ আৰক্ষীৰ সৈতে গহপুৰ আৰক্ষীৰ ওচৰত আছে যথেষ্ট সংখ্যক চুৰি হোৱা বাইক আৰু স্কুটি আপুনি পাই যাব পাৰে আপোনাৰ দামী মটৰচাইকেলখন যিখন মটৰচাইকেল বা স্কুটি আপোনাৰ শেহতীয়াকৈ হেৰাইছে হেৰুৱা মটৰচাইকেলখন বা বাইকখন আপুনি বিচাৰি পাব পাৰে গহপুৰৰ ৰাওনামুখৰ এখন গাঁৱৰ জংঘলত উদ্ধাৰ হৈছে বাৰখনকৈ চুৰি হোৱা বাইক গহপুৰৰ আশে পাশে যদি আপোনাৰ বাইক বা স্কুটি চুৰি হৈছে তেনেহ'লে নিশ্চিতভাৱে আপুনি পাব পাৰে তাত অৰুণাচল আৰক্ষীয়ে গহপুৰ আৰক্ষীৰ সহযোগত বাইক কেইখন বৰ্তমান জব্দ কৰিছে শেহতীয়া দৃশ্যাংশ এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ আপোনাৰ ভালদৰে চাই লওক এই দৃশ্যাংশ আপোনাৰ দুচকীয়া বাহনখন আছে নেকি ইয়াত থাকিব পাৰে যদিহে আছে আৰু যদিহে থকা যেন আপুনি অনুভৱ কৰিছে তেনেহ'লে গহপুৰ আৰক্ষীৰ সৈতে যোগাযোগ কৰক কাৰণ গহপুৰ আৰক্ষীয়ে জব্দ কৰিছে এইসমূহ চুৰি হোৱা বাইক আৰু স্কুটি দুচকীয়া বহুকেইখন বাহন বৰ্তমান আৰক্ষীয়ে জব্দ কৰিছে গহপুৰ আৰক্ষীৰ জিম্মাত আছে এইকেইখন চুৰি হোৱা বাইক আৰু স্কুটি দেখিবলৈ পাইছে বহুকেইখন চুৰি হোৱা বাইক আৰু স্কুটি বৰ্তমান আৰক্ষীৰ জিম্মাত আছে অৰুণাচল আৰক্ষীয়ে গহপুৰ আৰক্ষীৰ সৈতে একেলগে অভিযান চলাই জংঘলৰ মাজৰ পৰা এইসমূহ বাইক আৰু স্কুটি জব্দ কৰিছে শীঘ্ৰে আপুনি যোগাযোগ কৰক গহপুৰ আৰক্ষীৰ সৈতে যোগাযোগ কৰক অনতিপলমে আপুনি গুগল কৰিলে হয়তো গহপুৰ আৰক্ষীৰ ফোন নম্বৰ পাব আৰু অথবা আপুনি নিজাকৈ যাব পাৰে আপুনি ভালদৰে ভিজুৱেলটো চাই লওক এই ভিজুৱেলৰ ভিতৰত যদি আপোনাৰ বাইকখন আপুনি দেখিবলৈ পাইছে তেনেহ'লে নিশ্চিতভাৱে আপুনি লৈ আনিব পাৰিব চাই লওক ভালদৰে আপোনাৰ চুৰি হোৱা স্কুটি বা বাইকখন আছে নেকি যদি আছে আপুনি গৈ লৈ আনিব পাৰে অৱশ্যে তাৰ বাবে আপুনি আপোনাৰ কাগজ পত্ৰ বা প্ৰমাণ দেখুৱাব লাগিব যে আপোনাৰ বাইক হয়নে নহয় নিশ্চিতভাৱে আৰক্ষীয়ে সকলো প্ৰমাণ যদি দেখুৱাব পাৰে আপোনাৰ বাইকখন ঘূৰাই পঠিয়াই দিব শেহতীয়াকৈ জব্দ কৰা এইসমূহ বাইক আৰু স্কুটি আমি দেখুৱাই আছো জংঘলৰ মাজৰ পৰা জব্দ কৰা হৈছে বহুকেইখন বাইক আৰু স্কুটি গহপুৰ আৰক্ষীৰ ওচৰত আছে গহপুৰ আৰক্ষী চকীত আছে বৰ্তমান সেইকেইখন বাইক আৰু স্কুটি শীঘ্ৰে আপুনি যোগাযোগ কৰক গহপুৰ আৰক্ষীৰ সৈতে এয়া আৰক্ষীয়ে অভিযান চলোৱাৰ সময়ৰ দৃশ্যাংশ আমি দেখুৱাইছো কোনে কি কাৰণত এইসমূহ বাইক স্কুটি আনি জংঘলৰ মাজত এৰি থৈছিল তাক লৈ এতিয়া ৰহস্যৰ সৃষ্টি হৈছে চুৰি হোৱা বাইক স্কুটি জংঘলৰ মাজত কি কৰি আছিল যদিহে চুৰ কৰিছে চুৰে বিক্ৰী কৰি দিয়ে বা অথবা চুৰে হয়তো সেই সকলোবোৰ পাৰ্টছ সলনি কৰি ব্যৱহাৰ কৰে ব্যৱসায়িক ভিত্তিত বহুতে যিহেতু চুৰি বাইকৰ বহু ব্যৱসায় চলি আছে সমগ্ৰ ৰাজ্যত গতিকে চুৰি হোৱা বাইক স্কুটিবোৰ জংঘলৰ মাজত কি কৰি আছিল তাক লৈ এক ৰহস্যৰ সৃষ্টি হৈছে ভালদৰে মন কৰক এইকেইখন বাইক আৰু স্কুটি থাকিব পাৰে আপোনাৰ চুৰি হোৱা বাইক বা স্কুটিখন শেহতীয়াকৈ যদি দুই তিনি মাহৰ ভিতৰত আপোনাৰ বাইক বা স্কুটি চুৰি হৈছে দুচকীয়া বাহনখন যদি চুৰি হৈছে তেনেহ'লে থাকিব পাৰে এই চুৰি হোৱা জব্দ হোৱা বাইক স্কুটিসমূহৰ ভিতৰত একেলগে বহু সংখ্যক নামী দামী বাইক স্কুটি জব্দ কৰিছে আৰক্ষীয়ে আপোনাৰ হেৰুৱা বাইকখন হয়তো ইয়াতে থাকিব পাৰে ভালদৰে চাই লওক যোগাযোগ কৰক গহপুৰ আৰক্ষীৰ সৈতে এয়া অৰুণাচল আৰক্ষী আৰু গহপুৰ আৰক্ষীয়ে চলোৱা অভিযানৰ দৃশ্যাংশ আমি দেখুৱাই আছো জংঘলৰ মাজৰ পৰা অৰুণাচল আৰক্ষী আৰু গহপুৰ আৰক্ষীয়ে যুটীয়াভাৱে অভিযান চলাই জব্দ কৰিছে বাৰখনকৈ চুৰি হোৱা বাইক আমি দেখুৱাইছো এই দৃশ্যাংশ দেখিবলৈ পাইছে অৰুণাচল আৰক্ষীয়ে গহপুৰ আৰক্ষীৰ সহযোগত এইসমূহ বাইক জব্দ কৰিছে আৰু গহপুৰ আৰক্ষীৰ জিম্মাত আছে বৰ্তমান চুৰি হোৱা বাইক কেইখন আপোনাৰ যদি স্কুটি বা বাইক চুৰি হৈছিল তেনেহ'লে যোগাযোগ কৰক গহপুৰ আৰক্ষীৰ সৈতে আৰু চাই লওক এই ভিজুৱেলকেইটা এই ভিজুৱেলত থকা বাইক স্কুটিসমূহৰ ভিতৰত যদি আপোনাৰখনো আছে তেনেহ'লে পলম নকৰিব লগে লগে আপুনি গহপুৰ আৰক্ষীৰ চকীত ফোন কৰক গহপুৰ আৰক্ষীৰ সৈতে যোগাযোগ কৰক ফোন লগাওক আৰু ফোন যদি লগা নাই তেনেহ'লে গহপুৰ আৰক্ষী চকীলৈ আপুনি আহি নিজৰ বাইকখন বা দুই নম্বৰী বাইকৰ যিটো প্ৰভাৱ আজি মানে এনেধৰণৰ অপাৰেশ্যন আমি বহুত ৱেলকাম জনাইছোঁ এনেধৰণৰ অপাৰেশ্যন আজি বহুদিনৰ পৰা কৰিব লাগিছিলে যাৰ কাৰণে আজি বেছি হৈছে প্ৰতি গাঁৱত চাৰি পাঁচডাল ছডালকৈ তেনেকৈ উদ্ধাৰ হৈছে আজিৰ দিনটোত আমি ৰাউণমুখ ৰাইজৰ হৈ আমি বহুত লজ্জিত হৈছোঁ তেনেধৰণৰ কাৰ্যক আৰু ভৱিষ্যতে তেনেধৰণৰ কাৰ্য নহ'বৰ কাৰণে যিটো অপাৰেশ্যন চলিছে আৰু ভৱিষ্যতে চলি থাকক বুলি আমি ৱেলকাম জনাই আছোঁ কিমানমান বাইক আজি উদ্ধাৰ কৰা হৈছে প্ৰায় আজি 15টামান বাইক ইয়াতে উদ্ধাৰ হৈছে এটা গাঁৱৰ পৰাই অকল ৰাউণমুখৰ প্ৰপাৰ ৰাউণমুখৰ পৰাই 15টামান বাইক উদ্ধাৰ হৈছে আৰু ভৱিষ্যতে আৰু বাঢ়িব এতিয়া আমাৰ ইয়াতে অপাৰেশ্যন চলি আছে অৰুণাচল পুলিচ মই তেখেতসকলক খুব ধন্যবাদ জনাইছোঁ যিহেতুকে আমাৰ এই অঞ্চলত মই আজি গাঁওবুঢ়া হিচাপে
যিমান দিনৰ পৰা মই দায়িত্ব লৈছিলোঁ এদিনাখনৰ পৰা মই গোটেইখিনি মই চাই আছোঁ, কিন্তু মই সকলোৱে এইটো নোৱাৰাৰ কাৰণে আজি তেওঁলোকৰ জৰিয়তে এনে ব্যৱস্থা ইয়াতে তেওঁলোকে মানে দুই নম্বৰী বাইকবিলাকক অৰুণাচলৰ পৰা যিখিনি ইয়াত অসমত বিক্ৰী হৈছে এই বাইকবিলাক ইয়াত অপাৰেশ্যন চাপাই অভিযান চলাই আছে, তাৰ কাৰণে মই তেখেতসকলক ধন্যবাদ জনাইছোঁ। কিমানমান বাইক উদ্ধাৰ হৈছে এতিয়া? এতিয়ালৈকে 12টামান হেৰি হৈছে, কিছুমান জংঘলত প্ৰায় মানে 5-6টামান জংঘলত ৰাখিছে, কিছুমান ঘৰত ৰাখিছে, কিছুমান ৰাস্তাৰ পৰা ধৰিছোঁ, সব লুকুৱাই ৰাখিছে। এই বাইকবিলাক আচলতে এই অৰুণাচলৰ পৰা আনে, অৰুণাচলৰ পৰা চুৰ কৰি আনে, চুৰ কৰি আহি ইয়াতে মানে সৰু সৰু ল'ৰাবিলাকে ইয়াত এইবিলাক বাইক চলাই তেওঁলোকৰ জীৱনবিলাকো বিশেষভাৱে কিবা হেৰি নেগেটিভ পৰ্যায়লৈকে লৈ গৈ আছে। গতিকে আজি যিহেতুকে অৰুণাচল পুলিচ আহি ইয়াত অপাৰেশ্যন চলাইছে এইটো মই বহুত বহুত ধন্যবাদ জনাইছোঁ আৰু মই সহযোগিতা কৰি আছোঁ। বাইকবিলাক এইটো জংঘলৰ পৰা কিছুমান উঠাই লৈছে, জংঘলত বিচাৰি বিচাৰি পাইছোঁগৈ বাইকবিলাক, আৰু কিছুমান এনেকুৱা ধুনীয়া বাইক, এনেকুৱা নতুন কিছুমান বাইক পাইছোঁ, পুৰণা বাইক পাইছোঁ, তেনেকুৱা আৰু। এতিয়ালৈকে 12খনমান বাইক উঠা হৈছে, মই 8,000 টকাত কিনিছোঁ, 10,000 টকাত কিনিছোঁ, ইমানতেও বাইকটো কিনিব নোৱাৰে। গতিকে আজি ইয়াত যিহেতুকে এইবিলাকৰ কাৰণে আমাৰ এই অঞ্চলৰ পৰিৱেশবিলাক বিনষ্ট কৰি আছিলে, এইটো কাৰণে আজি এই অপাৰেশ্যনত আমি তেখেতসকলে অৰুণাচল পুলিচে সহায় কৰাৰ কাৰণে